নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে হিজাবৰ পক্ষত বদৰুদ্দিন আজমল, RSS আৰু নৰেন্দ্ৰ মোদীৰ বাবে শিক্ষাৰ পৰা বঞ্চিত মুছলমান যুৱতী। হিজাবৰ পক্ষত মৌলানা বদৰুদ্দিন আজমল, নৰেন্দ্ৰ মোদীয়ে বেটী বচাও বেটী পঢ়োৱাৰ কথা কয়, কিন্তু হিজাবৰ প্ৰসংগ বিজেপিয়ে আনি বহু লাখ মুছলমান যুৱতীক শিক্ষাৰ পৰা বঞ্চিত কৰিছে। এই পাপৰ দায়িত্ব কোনে ল'ব? ইয়াৰ দায়িত্ব RSS আৰু নৰেন্দ্ৰ মোদীয়ে ল'ব লাগিব বুলি বদৰুদ্দিন আজমলে মন্তব্য কৰিছে। মুছলমান যুৱতীসকলৰ শিক্ষা কি হ'ব? ইয়াক লৈ কিয় মনে মনে আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী? গোটেই পৃথিৱীতে যুৱতীসকলে নিজৰ পচন্দ অনুসৰি কাপোৰ পিন্ধে। যিয়ে যি পৰিধান কৰে সেয়া তেওঁৰ স্বাধীনতা, কাপোৰ নিপিন্ধিলেও সেয়াও স্বাধীনতা বুলি মন্তব্য কৰিছে। কিন্তু মুছলমান ছোৱালীয়ে হিজাব পৰিধান কৰিলেই তেওঁলোকৰ স্বাধীনতা কাঢ়ি লোৱা হয় এইবুলি বদৰুদ্দিন আজমলে মন্তব্য কৰিছে। হিজাবৰ পক্ষত মৌলানা বদৰুদ্দিন আজমলৰ মন্তব্য, নৰেন্দ্ৰ মোদীয়ে বেটী বচাও বেটী পঢ়োৱাৰ কথা কয়, কিন্তু হিজাবৰ প্ৰসংগ বিজেপিয়ে আনি বহু লাখ মুছলমান যুৱতীক শিক্ষাৰ পৰা বঞ্চিত কৰিছে। এই পাপৰ দায়িত্ব কোনে ল'ব বুলিও মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে ৰাজ্যৰ পুলিচ DC আমাৰ হাতত। এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। পুলিচে আমাৰ কথামতে চলে, DCও আমাৰ কথামতে চলে। এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। আমি ইচ্ছা কৰিলে জেলত ভৰাই দিবও পাৰোঁ বুলি মন্তব্য কৰিছে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনী সভাত। এই হুংকাৰ কৰিছে পীযুষ হাজৰিকাই। নিৰ্বাচনী সভাত মন্ত্ৰী পীযুষ হাজৰিকাৰ হুংকাৰ, ৰাজ্যৰ সকলো বিষয়া পুলিচ আমাৰ হাতৰ মুঠিত বুলিও মন্তব্য কৰিছে। চৰকাৰ আমাৰ, পুলিচো আমাৰ, লগতে DCও আমাৰ বুলি মন্তব্য কৰিছে। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰত্যক্ষ নিযুক্তিৰ তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব এই তাৰিখে, মুখ্যমন্ত্ৰীয়ে কৰিলে ঘোষণা। মুখ্যমন্ত্ৰীয়ে টুইটাৰ আৰু ফেচবুকযোগে জনাইছে যে অহা 6 নৱেম্বৰ অৰ্থাৎ কাইলৈ ৰবিবাৰে ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ নিযুক্তিৰ লিখিত পৰীক্ষাৰ ফলাফল। অসম চৰকাৰৰ প্ৰত্যক্ষ নিযুক্তিৰ অধীনৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফলক লৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে ৰাজ্যখনৰ লাখ লাখ প্ৰাৰ্থীয়ে। তৃতীয় বৰ্গৰ সৰ্বমুঠ 13,141 পদৰ বাবে অনুষ্ঠিত হৈছিল প্ৰত্যক্ষ নিযুক্তি প্ৰক্ৰিয়া। বহু অপেক্ষাৰ অন্তত আজি প্ৰাৰ্থীসকলৰ বাবে আনুষ্ঠানিকভাৱে আহিছে এটা ভাল খবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত তেওঁৰ অফিচিয়েল টুইটাৰ আৰু ফেচবুক একাউণ্টযোগে সদৰি কৰিছে এই ভাল খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ আৰু ফেচবুকযোগে জনাইছে যে অহা 6 নৱেম্বৰ ৰবিবাৰে ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ নিযুক্তিৰ লিখিত পৰীক্ষাৰ ফলাফল। কিন্তু বন্ধুসকল, আপোনালোকক এটা কথা ক'বলৈ ওলাইছোঁ, চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ৰিজাল্ট যেতিয়া দিছিলে তাৰ আগদিনাখনে ৰাতি ৰিজাল্ট ডিক্লেয়াৰ কৰিছিলে, কিন্তু অহা দেওবাৰে ৰিজাল্ট ঘোষণা কৰিম বুলি হিমন্ত বিশ্ব শৰ্মাই টুইট কৰিছে। কিন্তু আজি ৰাতি আপোনালোকে ৰিজাল্টসমূহ চাবলৈ পাৰিব। আপোনালোকে ৰিজাল্ট চাবলৈ হ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে, এতিয়া আপোনালোকে ক্লিক কৰি থওক, তেতিয়া আপোনালোকে অতি সহজতে ৰিজাল্টটো চাবলৈ পাৰিব। কিয়নো যোৱাবাৰ বহুত কেণ্ডিডেটে ৰিজাল্ট চাবলৈ পৰা নাছিলে, সেইবাবে আপোনালোকে এতিয়া ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি বুক মাৰ্ক কৰি থওক। ৰিজাল্ট দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিব। সন্ধিয়া সময়ত আপোনালোকে ৱেবছাইটটো অ'পেন কৰিব, অ'পেন কৰি আপোনালোকে চাব পাৰিব, ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণাটোত কয়, মই জনাবলৈ পাই সুখী যে অসম চৰকাৰৰ তৃতীয় বৰ্গৰ পদত নিযুক্তিৰ বাবে অনুষ্ঠিত হোৱা লিখিত পৰীক্ষাৰ ফলাফল অহা 6 নৱেম্বৰ অৰ্থাৎ কাইলৈ 2022 তাৰিখে ৰাজ্যিক পৰ্যায়ৰ নিযুক্তিৰ আয়োগে ঘোষণা কৰিব, অৰ্থাৎ ছেপাই ঘোষণা কৰিব বুলি হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ একাউণ্ট লগতে ফেচবুক একাউণ্টত ঘোষণা কৰিছে। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। বাংগালুৰুত সুকলমে সম্পন্ন হৈছে বিধায়ক অখিল গগৈৰ হৃদযন্ত্ৰৰ অস্ত্ৰোপচাৰ। বন্ধুসকল, আপোনালোকে সকলোৱে গম পাইছে বিধায়ক অখিল গগৈ বাংগালুৰুলৈ চিকিৎসা কৰাবৰ বাবে গৈছে, কিন্তু এতিয়া এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অখিল গগৈ চিকিৎসা বৰ্তমান সম্পূৰ্ণ হৈছে বুলি নিউজত প্ৰকাশ পাইছে। বাংগালুৰুত সুকলমে সম্পন্ন হৈছে বিধায়ক অখিল গগৈৰ হৃদযন্ত্ৰৰ অস্ত্ৰোপচাৰ। অখিল গগৈ যি অস্ত্ৰোপচাৰ হৈছিল, অস্ত্ৰোপচাৰ বৰ্তমান
সম্পন্ন হৈছে বুলি চিকিৎসকৰ ফালৰ পৰা জনোৱা হৈছে। আপোনালোকে এই মুহূৰ্তত এইকৈ ফটো দেখিব পাৰিছে, এই অখিল গগৈ ফটো এই মুহূৰ্তত সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। বৰ্তমান অখিল গগৈ বিপদমুক্ত বুলি চিকিৎসকৰ ফালৰ পৰা জনোৱা হৈছে। অখিল গগৈৰ যি অপাৰেশ্যন আছিলে, অপাৰেশ্যন বৰ্তমান ছাকচেছফুল বুলি চিকিৎসকৰ ফালৰ পৰা মন্তব্য কৰা হৈছে। বাংগালুৰুত গৈছিলে প্ৰথম, গুৱাহাটীত চিকিৎসাধীন হৈছিলে অখিল গগৈ। জিএমচিএইচত চিকিৎসাধীন হোৱাৰ পিছত জিএমচিএইচৰ পৰা বাংগালুৰুলৈ অখিল গগৈক পঠোৱা হৈছিলে, অৰ্থাৎ ট্ৰেঞ্চফাৰ দিয়া হৈছিলে, যিহেতু জিএমচিএইচত চিকিৎসা কৰিব পৰা নগ'ল। কিন্তু বাংগালুৰুত অৱশেষত অখিল গগৈৰ অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আৰু বৰ্তমান সময়ত চিকিৎসকৰ ফালৰ পৰা এই কথা জনোৱা হৈছে যে এতিয়া বৰ্তমান অখিল গগৈ সুস্থিৰ আৰু সম্পূৰ্ণ বিপদমুক্ত। এটা ভাল খবৰ অসমবাসীৰ বাবে। এয়া হৈছে অখিল গগৈ, সুকলমে সম্পন্ন হৈছে অখিল গগৈৰ হৃদযন্ত্ৰৰ অস্ত্ৰোপচাৰ। বন্ধুসকল, ইয়াৰ লগতে 4 নম্বৰ খবৰটি হৈছে এটা খুবেই ডাঙৰ খবৰ। পৃথিৱীৰ দিশে তীব্ৰ গতিৰে আহি আছে ভয়ংকৰ সংকট। সুৰক্ষাৰ বাবে দেশৰ কেইবাটাও বিমানবন্দৰৰ যাত্ৰা বন্ধ কৰি দিয়া হৈছে। পৃথিৱীৰ দিশে তীব্ৰ গতিৰে আহি আছে ভয়ংকৰ সংকট। সুৰক্ষাৰ বাবে দেশৰ কেইবাটাও বিমানবন্দৰৰ যাত্ৰা বন্ধ কৰি দিয়া হৈছে। পৃথিৱীৰ দিশে অগ্ৰসৰ হৈছে এক ভয়ংকৰ সংকট। তীব্ৰ গতিৰে পৃথিৱীৰ দিশে সেই সংকট আহি থকা বুলি সদৰি কৰিছে নাচাই, যাৰ বাবে ইতিমধ্যে এখন দেশে সুৰক্ষাজনিত কাৰণত দেশখনৰ কেইবাটাও বিমানবন্দৰৰ বিমান যাত্ৰা বন্ধ কৰি দিছে। ঘটনা সন্দৰ্ভত জানিব পৰা অনুসৰি চীনৰ উৎক্ষেপণত বিফল হোৱা এটা ৰকেট মহাকাশৰ পৰা তীব্ৰ গতিৰে পৃথিৱীৰ দিশে আহি আছে, যি ৰকেটে পৃথিৱীৰ বুকুৰ স্পেইনত আঘাত কৰিব পাৰে বুলি আশংকা প্ৰকাশ কৰিছে নাচাই, যাৰ বাবে স্পেইনে ইতিমধ্যে দেশখনৰ কেইবাটাও বিমানবন্দৰৰ বিমান যাত্ৰা বন্ধ কৰি দিছে। অনিয়ন্ত্ৰিত এই ৰকেটটোৰ ওজন 23 টন বুলি জানিব পৰা গৈছে। তাৰোপৰি নাচাই সদৰি কৰা অনুসৰি বিফল ৰকেটটো যদিও পৃথিৱীৰ দিশে তীব্ৰ গতিৰে অগ্ৰসৰ হৈছে, কিন্তু ই পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰাৰ লগে লগেই জুই লাগি বিস্ফোৰণ হৈ পৰিব। তথাপি ইয়াৰ বৃহৎ বৃহৎ টুকুৰাবোৰ আহি কোন কোন ঠাইত পৰে তাৰ কোনো ঠিকনা নাই বুলি নাচাই প্ৰকাশ কৰিছে। গতিকে সকলোকে সাৱধানবাণী জাৰি কৰিছে নাচাৰ ফালৰ পৰা। ইয়াৰ লগতে বন্ধুসকল, আজিৰ 5 নম্বৰ শেহতীয়া খবৰটি হৈছে মুছলমান মহিলাই স্বামীৰ অনুমতি অবিহনে দিব পাৰিব তালাক। মুছলমান মহিলাই স্বামীৰ অনুমতি অবিহনে দিব পাৰিব তালাক। স্বামীৰ অনুমতি অবিহনে খোলা মাধ্যমৰ জৰিয়তে ল'ব পাৰিব তালাক। কেৰালা উচ্চ ন্যায়ালয়ে দিছে গুৰুত্বপূৰ্ণ ৰায়দান। কেৰালা উচ্চ ন্যায়ালয়ে দিছে গুৰুত্বপূৰ্ণ ৰায়দান। জাষ্টিছ এ মহম্মদ মুস্তাক চি এছ ডায়েছৰ বিচাৰপীঠৰ ৰায়, স্বামীয়ে অনুমতি নিদিলেও ইছলামিক আইনৰ অধীনত ল'ব পাৰিব তালাক। খোলা মাধ্যমৰ জৰিয়তে মুছলমান মহিলাই তালাক লোৱাৰ বাবে পূৰ্ণ অধিকাৰ আছে। বিবাহিত জীৱন সমাপ্তি ঘটোৱাৰ পূৰ্ণ অধিকাৰ আছে মুছলমান মহিলাৰ। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ। ধন্যবাদ।